নমস্কাৰ। অসমৰ বহু শিল্পকলাৰ লগত জড়িত যুৱকে নিজৰ ৰাজ্যৰ পৰা বহিৰাজ্যত থাকি নিজৰ শিল্পকলাৰ বিকাশ ঘটাইছে। তেনেসকলৰ ভিতৰৰে এগৰাকী আজিৰ বসুন্ধৰাৰ অতিথি বনমালী বৰা। নমস্কাৰ, মোৰ নাম বনমালী বৰা। মোৰ ঘৰ নাৰায়ণপুৰত। সৰু কালৰ পৰাই মই ছবি আঁকি আহিছোঁ আৰু 2003 চনত মই গুৱাহাটীলৈ আহোঁ চিত্ৰগতিক শিক্ষা ল'বৰ কাৰণে। মই গুৱাহাটীত আহি অনুপ শৰ্মা ছাৰক লগ পাওঁ। তেখেতৰ পৰাই মই চিত্ৰ শিক্ষা আৰম্ভ কৰোঁ। তেখেতৰ দ্বাৰাই অনুপ্ৰাণিত হৈ মই দিল্লীলৈ আহোঁ। দিল্লীতে থাকি মই ইয়াৰে দিল্লী ইউনিভাৰ্চিটিৰ পৰা মই BFA ডিগ্ৰী আৰু মাষ্টাৰ ডিগ্ৰী কৰোঁ। এতিয়া এই মই কৰ্মৰত দিল্লীতে, দিল্লী এখন এডিডা ডিজাইন স্কুল নামৰ ইনষ্টিটিউট আছে ফাইন আৰ্ট আৰু ইণ্টেৰিয়ৰ ডিজাইনিঙৰ, তাৰে মই ফেকাল্টি হয়। এই কৰোণাৰ সময়ৰ কাৰণে মই এতিয়া ঘৰতে আছোঁ। ঘৰতে থাকি মই পেইণ্টিং চৰ্চা কৰি আছোঁ আৰু অনলাইন ক্লাছো দিওঁ, ৱৰ্কশ্বপ কৰি আছোঁ আৰু নিজৰ পেইণ্টিঙৰ ওপৰতে মই ফ'কাছ কৰি আছোঁ। 2009 চনত আন্তঃৰাষ্ট্ৰীয় চিত্ৰ প্ৰদৰ্শনী, 2010 চনত আদিত্য কলাপীঠিকা, 2012 চনত কলেজ অৱ আৰ্টৰ বছৰীয়া প্ৰদৰ্শনী, 2015 চনৰ অনলাইন আৰ্ট এক্সিবিশ্যন, দৰ্শন সমকালীন প্ৰদৰ্শনী কলেজ অৱ আৰ্ট আদি প্ৰদৰ্শনীত বনমালী বৰাই অংশগ্ৰহণ কৰে। মোৰ পেইণ্টিং যিটো শৈলী হয় সেইটো হৈছে ছুপাৰ ইম্প'জ টেকনিক। মই ডিফাৰেণ্ট ফৰ্ম অৰ শ্বেপছ, লাইন, এই সকলোবোৰ মই কেনভাছত ছুপাৰ ইম্প'জ টেকনিকেৰে মই কম্প'জ কৰোঁ আৰু কালাৰ ডমিনেটিং ৱৰ্ক হয়। মই কালাৰ বহুত ভাল পাওঁ আৰু ডিফাৰেণ্ট প্লেচত মই প্ৰদৰ্শনী কৰি আছোঁ আৰু আগলৈও কৰি যাম। ৰাইজলৈ মোৰ অনুৰোধ, এই কৰোণা টাইমত সকলো যাতে সাৱধানে থাকে, ঘৰতে থাকে আৰু সুস্থ হৈ থাকে। ধন্যবাদ। যুৱ শিল্পী বনমালী বৰাৰ শিল্পকৰ্মই অসমলৈ সুনাম কঢ়িয়াই আনক, তাকে কামনা কৰিলোঁ।